এই মুহূৰ্তত ৰাজ্যৰ ছাত্ৰ-ছাত্ৰীসকলৰ বাবে জনাব বিচাৰিছো বিগ ব্ৰেকিং নিউজ অতি সুখবৰ। এবাৰ ছাত্ৰ-ছাত্ৰীসকলৰ বাবে আহিছে NMMS স্কলাৰশ্বিপ। NMMS স্কলাৰশ্বিপৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব। মাধ্যমিক শিক্ষা সঞ্চালকালয় অসম, ভাৰত চৰকাৰ শিক্ষা মন্ত্ৰালয়ৰ অধীনত 2023 বৰ্ষৰ বাছনি পৰীক্ষাৰ বাবে আবেদন বিচৰা হৈছে। এই স্কলাৰশ্বিপ পাবৰ বাবে আপোনালোকে আবেদন কৰিব লাগিব madhyamik.assam.gov.in বা আপোনালোকে বিদ্যার্থী মোবাইল এপৰ জৰিয়তেও এই স্কলাৰশ্বিপত আবেদন কৰিব পাৰিব। এই স্কলাৰশ্বিপৰ বাবে আপোনালোকে এটা পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব। পৰীক্ষাত উত্তীৰ্ণ হ'লে স্কলাৰশ্বিপ পাব। ইয়াত উল্লেখ কৰিছে পৰীক্ষা হ'ব মাল্টিপল চইছ কুৱেশ্যনৰ বাবে আৰু ছাত্ৰ-ছাত্ৰীসকলে বিদ্যার্থী এপৰ জৰিয়তে বিগত বৰ্ষৰ প্ৰশ্নকাকত ল'ব পাৰিব। প্ৰশ্নকাকত কেৱল অসমীয়া আৰু ইংৰাজী মাধ্যমত আপোনালোকে লাভ কৰিব। দুই ভাগত বিভক্ত কৰা হৈছে এই পৰীক্ষাৰ সূচী, মেণ্টেল এবিলিটি টেষ্ট লগতে স্কলাষ্টিক এপ্টিটিউড টেষ্ট। 90 নম্বৰকৈ প্ৰতিটো বিভাগত আপোনালোকৰ থাকিব আৰু আসনৰ সংখ্যা হৈছে 2411। পৰীক্ষাৰ মাচুল দিব লাগিব সাধাৰণ শ্ৰেণীৰ বাবে 200 টকা, অনুসূচিত জাতি জনজাতিৰ বাবে 180 টকা, বিশেষ সক্ষম ছাত্ৰ-ছাত্ৰীৰ বাবে 175 টকাকৈ। আৰু ইয়াৰ পৰীক্ষাৰ বাবে এডমিট মুকলি কৰা হ'ব 9 তাৰিখে আৰু ই এডমিট আপোনালোকে লাভ কৰিব বিদ্যার্থী মোবাইল এপৰ জৰিয়তে। পৰীক্ষা কেন্দ্ৰসমূহ অসমৰ বিভিন্ন জিলাত মহকুমা সদৰসমূহত এই পৰীক্ষা হ'ব। সৰ্বমুঠ 103টা পৰীক্ষা কেন্দ্ৰ আছে। আৰু উল্লেখ কৰিছে যে ছাত্ৰ-ছাত্ৰীসকল অষ্টম শ্ৰেণীত অধ্যয়ন কৰি থকা হ'ব লাগিব। ছাত্ৰ-ছাত্ৰী অসম চৰকাৰৰ অধীনৰ চৰকাৰী প্ৰাদেশিকৃত বা স্থানীয় সমিতিৰ দ্বাৰা পৰিচালিত বিদ্যালয়ত অধ্যয়ন কৰি থকা হ'ব লাগিব। ব্যক্তিগত বিদ্যালয়ৰ ইচ্ছুক ছাত্ৰ-ছাত্ৰীয়েও নিজৰ বৌদ্ধিক উৎকৰ্ষ সাধনৰ বাবে ইয়াত এপ্লাই কৰিব পাৰিব। আবেদনৰ প্ৰয়োজনীয় নথি পাছপোৰ্ট আকাৰৰ ফটোগ্ৰাফ লাগিব, অনুসূচিত জাতি জনজাতি আপোনালোকৰ কাষ্ট চাৰ্টিফিকেট লাগিব, প্ৰতিষ্ঠানৰ মুৰব্বীৰ ঘোষণা। আৰু আবেদন কৰিবলৈ ভিজিট কৰিব madhyamik.assam.gov.in। madhyamik.assam.gov.in ৰ জৰিয়তে আগ্ৰহী ছাত্ৰ-ছাত্ৰীসকলে আবেদন কৰিব পাৰিব।